কোভিড হাসপাতালৰ ৰোগীৰ স্বাস্থ্যৰ খবৰ তথা কিদৰে তেওঁলোকৰ চিকিৎসা চলিছে তাৰ উমান লবলৈ পিপি কিট পিন্ধি নলবাৰীৰ বিৰোচি ব্ৰজেন তালুকদাৰৰ এক প্ৰতিবেদন প্ৰথমে আগবঢ়াইছো। শহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ মই কোভিড চেণ্টাৰত উপস্থিত আছোঁ আৰু মই ভিতৰ ভাগৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। হয়তো মই পিপি কিট পিন্ধি থকাৰ বাবে আপোনালোকে চিনি নাপাব পাৰে, মই ব্ৰজেন তালুকদাৰ আৰু মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। ইয়াত আই চি ইউসমূহ নতুনকৈ স্থাপন কৰা হৈছে, কেনেকুৱা ধৰণে ইয়াত কোভিড ৰোগীসকলৰ চিকিৎসা কৰা হৈছে, দিনৰ পিছত দিন ঘণ্টাৰ পিছত ঘণ্টা ধৰি ইয়াৰ চিকিৎসকসকলে বা নাৰ্ছসকলে বা ৱাৰ্ড বয়সকলে তাৰ পৰা আৰম্ভ কৰি চাফ চিকুণ কৰা ল'ৰাটো বা ছোৱালীটোলৈকে সকলোৱে কেনেধৰণে ইয়াত কষ্ট কৰিছে আমি সকলো পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। সম্পূৰ্ণ নিৰাপদভাৱে আচলতে আমি এই যি আমি যি এই প্ৰতিবেদন প্ৰস্তুত কৰিম। মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিছোঁ, মই দেখুৱাইছোঁ। এয়া হ'ল নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ কোভিড যি চেণ্টাৰ, সেই চেণ্টাৰৰ ভিতৰ ভাগৰ পৰিৱেশ অৰ্থাৎ আই চি ইউ দেখিবলৈ পাইছে। আমি যদি হিচাপ কৰোঁ এখন দুখন তিনিখন চাৰিখন পাঁচখন ইয়াত আই চি ইউ বেড আছে, চিকিৎসকসকলে এনেধৰণে ৰোগীসকলৰ চিকিৎসা কৰি আছে দেখিবলৈ পাইছে। সম্পূৰ্ণ আচলতে অসম চৰকাৰৰ বিশেষকৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি কথা কৈছিল যে চৰকাৰী মেডিকেলত এতিয়া কোভিডৰ বাবে সম্পূৰ্ণ চিকিৎসাৰ ব্যৱস্থা আছে তাক যেন প্ৰমাণ কৰিছে দেখিবলৈ পাইছে। ইয়াত সকলো ষ্টাফ, প্ৰত্যেকজন ষ্টাফ পিছপিনে দেখুৱাব, প্ৰত্যেকজন ষ্টাফ ইয়াত অহৰহ তেওঁলোকে দিনে নিশাই এই কোভিড ৰোগীসকলৰ বাবে কষ্ট কৰিছে। মোৰ লগত আছে ডক্টৰ ৰঞ্জন ভট্টাচাৰ্য, মোৰ লগত আছে ছাৰ, মই আপোনাক ধন্যবাদ নমস্কাৰ জনাইছোঁ কাৰণ আপুনি যথেষ্ট কষ্ট কৰি আছে। মোৰ হাতত যি আছে, যোৱাবাৰো আপুনি ঘৰলৈ এদিনো যোৱা নাছিলে কোভিডৰ সময়ত, এইবাৰো আপুনি প্ৰথমৰ পৰা যথেষ্ট কষ্ট কৰি আছে। কিমানজন ইয়াত ৰোগী আছে? আই চি ইউত আমাৰ এনেই কেপাচিটি 5 জন, বৰ্তমান আমাৰ 5 জনেই আছে, কিন্তু টোটেল আমাৰ এতিয়ালৈকে ইয়াত এডমিশ্যন হ'ল 30 জনৰ, তাৰে ভিতৰত 17 জন ডিছচাৰ্জ হৈছে, বাকী 5 জনটো অন ট্ৰিটমেণ্ট আছে, 4 জন এক্সপায়াৰ হ'ল আৰু 4 জন ইয়াৰ পৰা ৰেফাৰ হৈ গৈছে। কিমানমান ৰোগী আছে ইয়াত গোটেই? টোটেল আমাৰ 85 জন ধৰিলে 85 হ'ব, 85 ৰোগী আছে, 85 জন আছে, 85 জন আছে, গোটেইখিনিৰে চিকিৎসা সুন্দৰভাৱে চলি আছে? অঁ চলি আছে। আমি ওচৰৰ ৱাৰ্ডত চাবলৈ যাম, আপুনি কিমান দিন ধৰি অৰ্থাৎ কোভিডৰ এই দ্বিতীয় ঢৌ আপুনি প্ৰথমৰ পৰা কাম কৰি আছে? অঁ আমাৰ ইয়াতে যোৱা মাহৰ 26 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছিলে, তেতিয়াৰ পৰা আমি কৰি আছোঁ। কিমানজন চিকিৎসক আছে ইয়াত? চিকিৎসক আমি অন ডিউটি আমি 4 জন থাকোঁৱে, বাকী আমাৰ লগতে ষ্টাফ থাকে, আই চি ইউৰ ভিতৰত এজন স্পেচিয়েলি এজন ডক্টৰ আই চি ইউৰ কাৰণে থাকে। চি চি কেমেৰাৰ পৰ্যবেক্ষণ কৰা কথা আছিল, চি চি কেমেৰাটো এতিয়ালৈকে হোৱা নাই, এইটো কাম চলি আছে, এইটো হৈ যাব, 2 এদিনতে হ'ব বুলি কৈছে সুপ্ৰিণ্টেণ্ডেণ্ট ছাৰ। আহক আমি ভিতৰলৈ যাম আৰু আপোনাৰ যি আচলতে আপোনাৰ লগত আছে চিকিৎসকগৰাকীকো আমি বিচাৰিম, আমি আন্তৰুমলৈ যাম, আপুনি ইয়াতে কাম কৰে। হয় মই ডক্টৰ, কি নাম আপোনাৰ? ডক্টৰ হিমজ্যোতি মালাকাৰ। হিমজ্যোতি মালাকাৰ, ইয়াতে আপুনি কি দেখিছে ছাৰ? মই আই চি ইউৰ ডক্টৰ হিচাপত জেনেৰেল যিখিনি কৰোঁ সেইখিনি মনিটৰিং চিষ্টেমটো মই পৰ্যবেক্ষণ আই চি ইউৰ। হয় আই চি ইউৰ। আপোনাৰ নাম বাইদেউ? ৰাণু বৰ্মন। কিমান দিন ধৰি ইয়াত কাম কৰি আছে? এমাহ হ'ল মোৰ। কেনেকুৱা লাগে ইয়াত যেতিয়া কোভিড ৰোগীসকল আহে আপোনালোকৰ মনত কেনেকুৱা ভাৱ হয়? যথেষ্ট কিন্তু সংকটজনক অৱস্থাতো যথেষ্ট ৰোগী আহে, মানে প্ৰথম অৱস্থাত খুব ভয়ে লাগিছিল, কিন্তু এতিয়ালৈকে অলপ এডজাষ্ট হ'লোঁ আৰু, এতিয়া মানে ভয় ভাৱটো অকণমান কমিছে আৰু। হয় মই ধন্যবাদ জনাইছোঁ। মই আনটো ৰুমলৈ যাম যি জেনেৰেল ৱাৰ্ড আছে, মই জেনেৰেল ৱাৰ্ডৰ যাবলৈ চেষ্টা কৰিম, অকণমান যদি আমাক দেখুৱাই দিয়ে জেনেৰেল ৱাৰ্ড দেখিবলৈ পাইছে। সম্পূৰ্ণ জেনেৰেল ৱাৰ্ডটো যদি অকণমান দেখুৱাই দিয়ে, এইটো জেনেৰেল ৱাৰ্ড আই চি ইউৰ পৰা ইয়ালৈ আমি ৰিকভাৰী ৰুমত থওঁ, তেওঁলোক আই চি ইউত আছিলে, এতিয়া ইয়াতে তেওঁলোক বাকীখিনি চিকিৎসাৰ কাৰণে আছে। হয় আই চি ইউত আছিলে আৰু এতিয়া এওঁলোক উন্নত হৈছে, গতিকে এওঁলোকক ইয়ালৈ লৈ অহা হৈছে। আমি দেখুৱাইছোঁ সুন্দৰভাৱে ইয়াত আচলতে চাফ চিকুণতাৰে দেখিবলৈ পাইছে, সম্পূৰ্ণ চাফ চিকুণতাৰে আচলতে ইয়াত তেওঁলোকে ব্যৱস্থা কৰে আৰু সেই চাফ চিকুণতাৰ মাজেৰে যাতে সকলোৱে যাতে চিকিৎসা লাভ কৰে। যথেষ্ট বাহিৰত যথেষ্ট কথা ওলায় যে চাফ চিকুণতা নহয় বা চিকিৎসা সম্পূৰ্ণ নহয়, আমি ইয়াত আহি প্ৰত্যক্ষ কৰিছোঁ যে প্ৰত্যেকজন চিকিৎসকে বা প্ৰত্যেকজন স্বাস্থ্যকৰ্মীয়ে আচলতে তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰে। আপোনালোকে ইয়ালৈ লৈ আহে, তাৰপিছত কি হয় প্ৰক্ৰিয়াটো? ইয়াৰ পৰা যদি তেওঁলোক ভালকৈ ৰিকভাৰী হ'ল তেনেহ'লে ডিছচাৰ্জ হয়, নহ'লে আমাৰ 2 এদিন আৰু জেনেৰেল ৱাৰ্ডত থাকে। আই চি ইউৰ পৰা এইটো ষ্টেপ ডাউন, তাৰপৰা আমি ইয়াত দিওঁ। আপোনাৰ লগত কোন ডক্টৰ আছে? মোৰ লগত ডক্টৰ গুণজিৎ কলিতা আছে, এখেত আমাৰ মেডিচিন স্পেচিয়েলিষ্ট, আমি দুয়ো লগ লাগিয়ে কৰি আছোঁ, দুয়ো নোডেল অফিচাৰ ইয়াৰে। কিমান দিন হ'ল আপোনাৰ? মোৰ কোভিড হোৱা 1 মাহেই হৈ গ'ল গোটেই এইকেইদিন, কাৰণ আমি 2জনে সদায় ৰাউণ্ড দি আছোঁ।
কেনেকুৱা লাগে? যথেষ্ট কষ্ট, কিন্তু আমি যদিও এই অকণমান সময় পিপি কিটটো পিন্ধিছোঁ, আমি কিন্তু যেন এখন বেলেগ পৃথিৱীত আছোঁ, আমাৰ যেন বহুত ভাগৰ লাগিছে, আমি যেন খুলি পেলাম, এনেকুৱা ধৰণৰ ভাৱ হয়। আপোনালোকে কেনেকুৱা অনুভৱ কৰে? প্ৰথম দুই চাৰিদিন ভয় লাগে আৰু চবৰে লাগে, তাৰপিছত আৰু এডজাষ্ট হৈ গ'ল আৰু। গৰমটো লাগে অলপ বেছি, গৰম লাগে এই গৰমত, কিন্তু গৰম লাগে যথেষ্ট গৰম, কিন্তু গৰম লাগিলে যথেষ্ট কষ্ট। মই এইটোৱে বুজাব বিচাৰিছোঁ, আপোনালোকৰ যথেষ্ট কষ্ট হয়। আমি আৰু যদি ৱাৰ্ড আছে ইয়াত, আৰু ৱাৰ্ড আছে নেকি বাইদেউ ইয়াত? আমি আৰু বেলেগ ৱাৰ্ডো চাবলৈ চেষ্টা কৰিম। মই ক'ভিডৰ ভিতৰৰ ভাগটো এইকাৰণে দেখুৱাবলৈ বিচাৰিছোঁ যে যথেষ্ট ইয়াত কিছু কথা ওলায় যে ইয়াত যি ক'ভিডৰ চেণ্টাৰসমূহ আছে, তাত চৰকাৰী যিবিলাক চেণ্টাৰ আছে সেই চেণ্টাৰসমূহত কিছু অসুবিধা হয় বুলি কয়। কিন্তু আমি দেখুৱাইছোঁ, নাম আপোনাৰ দাদা? হৰেণ দাস। হৰেণ দাস, ক'ত ঘৰ? কোনদিনা আহিছে আপুনি? মই 26 তাৰিখে আহিছোঁ। 26 তাৰিখে পাঁচটা বজাত। এতিয়া ভাল পাইছে কিছু? হয়, কিছু ভাল পাইছোঁ। ভাল পাইছে? ডক্টৰবিলাকে চাই থাকে? চাই আছে। হয় দাদা, ক'ৰ পৰা আহিছে? অঁ দাদা, ক'ত? ৱাহিদুজ্জামান। হয়, মোৰ আচলতে কি হ'ল, মই 2টা ভেকচিন লৈছিলোঁ, সেইকাৰণে মোৰ বিশেষ এটেক হোৱা নাই। আমি যি জানো আপুনি সংবাদ জগতৰ লগত জড়িত, ঠিকে আছে গোটেইখিনি? অতি সুন্দৰ ডক্টৰৰ এইটো, অতি সুন্দৰ নাৰ্ছবিলাকে আহি টাইমলি চাই আছে, খাদ্য ঠিকেই আছে, খুব সুন্দৰ, চব ঠিকে আছে, ঠিকেই আছে, ঠিকে আছে, সুন্দৰ ব্যৱস্থা। কি ক'ব, এই চৰকাৰী চিকিৎসাৰ বাদ দি আচলতে প্ৰাইভেটত যোৱাৰ প্ৰয়োজনীয়তা আছেনে আপোনাৰ মতে? নাই, ইয়াতে সুন্দৰ দেখোন, মই ইয়াত খুব সুন্দৰ দেখিছোঁ, গোটেইখিনি সুন্দৰ, চব ভাল, অসুবিধা নাই। এয়া এগৰাকী আমাৰ জ্যেষ্ঠ সাংবাদিক নলবাৰীত দেখিবলৈ পাইছে, তেওঁ আচলতে ইয়াত আছে আৰু তেওঁ ইতিমধ্যে প্ৰকাশ কৰিছে যে এই চিকিৎসাৰ পিছত আচলতে প্ৰাইভেট অনুষ্ঠানলৈ যোৱাৰ কোনো প্ৰয়োজনীয়তা নাই। আমি একেবাৰে ভিতৰৰ ভাগ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, কাৰণ ক'ভিডৰ লৈ আচলতে ভয় শংকা সকলোৰে মাজত থাকে, কিন্তু ভয় শংকাৰ কৰাৰ কোনো কাৰণ নাই, সকলো চিকিৎসা ইয়াত চলি আছে। কি নাম দাদা আপোনাৰ? অজিত লাহোৱাল। অঁ, কোনদিনা আহিছে? আমিও আশা ৰাখিছোঁ আপোনালোকে সোনকালে সুস্থ হওক। মই ভিতৰৰ পৰিৱেশ দেখুৱাইছোঁ, এয়া হ'ল নলবাৰীৰ ক'ভিড চেণ্টাৰৰ ভিতৰ ভাগ আৰু এই ভিতৰ ভাগৰ পৰিৱেশ আপুনি যিফালে প্ৰত্যক্ষ কৰে, সম্পূৰ্ণ চাফ চিকুণতাৰে তেওঁলোকে ৰাখিবলৈ চেষ্টা কৰিছে দেখিবলৈ পাইছে। আমি দেখুৱাইছোঁ ইতিমধ্যে এই সকলো লোক যথেষ্ট উন্নত হৈছে, তেওঁলোকৰ স্বাস্থ্যৰ উন্নতি হৈছে আৰু তেওঁলোকে ইয়াত আহি যি চিকিৎসা পাব লাগে সেই চিকিৎসা পাইছে। আমি এটা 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 কাৰণতে আমি এই যি প্ৰতিবেদন, এই প্ৰতিবেদন প্ৰস্তুত কৰিছোঁ যে সকলো ইতিমধ্যে মই উল্লেখ কৰিছোঁ, ভয় আৰু শংকাৰ মাজত থাকে, ভয় আৰু শংকাৰ কোনো কাৰণ নাই। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হওক বা স্বাস্থ্যমন্ত্ৰী হওক, তেওঁলোকে যথেষ্ট সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে। আপোনালোকে ভয় শংকা কৰাৰ পৰিৱৰ্তে আপোনালোকে সামাজিক দূৰত্ব বা মাস্ক পৰিধান বা হাত সঘনাই ধোৱা এইবিলাক কৰি থাকক। আৰু ইয়াত যিসকল ৰোগী আছে, ৰোগীসকলে কিন্তু সম্পূৰ্ণৰূপে তেওঁলোকে চিকিৎসা লাভ কৰিছে, সম্পূৰ্ণৰূপে তেওঁলোকে সকলো সুবিধা ইয়াত তেওঁলোকে পাইছে আৰু যাৰ বাবে তেওঁলোকে নিজ মুখেৰে প্ৰকাশ কৰিছে যে ইয়াতকৈ আৰু সুবিধা পোৱাটো কিন্তু আশা কৰাটো সমীচীন নহয়, কাৰণ প্ৰাইভেটত যোৱাৰ কোনো প্ৰয়োজন নাই। চৰকাৰীলৈ আহক, চৰকাৰী চিকিৎসা গ্ৰহণ কৰক, চৰকাৰৰ যি চিকিৎসা সেই চিকিৎসাত কিন্তু আপোনালোক উন্নত হোৱাৰ যথেষ্ট ফল আছে। আৰু সেয়া আছিল আমাৰ নলবাৰী ব্যুৰ চিফ ব্ৰজেন তালুকদাৰৰ এক প্ৰতিবেদন।